নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। মই গুণগুণ গগৈ। এতিয়া মই গৈ আছোঁ গোঁসাই ঘৰ। ময়ো গৈ আছোঁ, মাহঁতো গৈ আছে। ভাবিলোঁ আপোনালোককো অকণমান দেখাই দিওঁ, সেইবাবে ভিডিঅ'খন কৰিলোঁ। আহি পালোহি, এয়া চাকি বন্তি জ্বলাই থোৱা হৈছে, আমিও জ্বলাইছিলোঁ আৰু। সেৱা কৰাৰ পিছত অলপমান সময় বহি আছোঁ তাতে। হাৰদাপা, ৰূপচী নবৌ, মা আৰু হাঁহি ইফালে বহিছে। এতিয়া খাবলৈ দিছে পায়স। সকলোবোৰ মানুহ তাতে বহি আছে। ভাবিলোঁ আপোনালোককো অকণমান দেখাই দিওঁ, সেইবাবে ভিডিঅ' অকণ কৰি আনিলোঁ। বহুত মানুহ হৈছিলে, সেইকাৰণে মই দেখাই দিছোঁ অকণমান। এতিয়া আকৌ তাতে দিছে খাবলৈ চাহ। পায়স খাই আহিছোঁহে, আকৌ চাহ লগত দিছে। তিলপিঠা আৰু মিঠৈ, মানে পকা মিঠৈ আৰু পকা মিঠৈ চাহ খাইতো ভালেই লাগে নহয় জানো, সেইকাৰণে আকৌ চাহ খাই লৈছোঁ। হাৰদা পাই মই, মাহঁতে ইফালে খাইছে, ৰূপচী নবৌহঁতে, আমি হাৰদা পাই মই একেলগতে বহি খাই আছোঁ আৰু। চাহকণ খাই কিন্তু বহুত ভাল লাগিছিলে। চাহ তাহ খাই হৈ গ'ল, ইফালে জলপান দি আছিলে, তাতো জলপান খাবলৈ ক'লে। আৰু এনেকৈ সঁচাকৈ জলপান খাই ভাল লাগে নহয় জানো, সকলোৱে খাই থাকে, তাতে খাবলৈ অকণমান মনো যায়, সেইবাবে গ'লোঁ। আমি জলপান খাবলৈ বহিছোঁ, চাহ তাহ খালোঁ বাৰু। এজনী হাঁহি বহি আছে, এইফালে হাৰদা পা, এইফালে মা, এয়া আইতাজনী জলপান দিব আহিছে, চিৰা। এয়া মুড়ি খাইছোঁ হাৰদা পাই, চিৰা আৰু মুড়ি দুটা মিক্স, হাঁহিও চিৰা মুড়ি, মা মুড়ি। জলপান খাই মেলি হৈ গ'ল, এইফালে গায়ন বায়ন গাবলৈ লৈছে, তাকো অকণমান দেখাই দিলোঁ আপোনালোকক। এতিয়া আমি ঘৰলৈ আহিব লৈছোঁ। এতিয়া আহি আছোঁ ঘৰলৈ, জলপান চলপান খাই নবৌ আগতে গ'লগৈ। এয়া মা, হাঁহি, উঠাইছোঁ নহয় আপোনাক, সেইজনী আমাৰ হাৰদা পা দেই। এয়া আমাৰ নামঘৰ। ঘৰলৈ আহি থাকোঁতে মিষ্টাৰহঁতক লগ পালোঁ, তেওঁলোক এইফালৰ পৰা গৈ আছিলে, সেইফালে মানে তালৈ, সেইকাৰণে তেওঁলোককো অকণমান দেখাই দিলোঁ আৰু অকণমান ৰৈছোঁ আমি। হৈছে নেক্সট ডে, মানে 15 তাৰিখ, 14 তাৰিখে আছিলে ধৰ্মঠাই উদাহৰণি, যোৱাকালি হৈ গ'ল, আৰু আজি আছে ভাওনা। এতিয়া ওলাইছোঁ আমি ভাওনা, ভাওনা সোনকালৰ পৰা আৰম্ভ হৈছে, সেইকাৰণে এতিয়া সোনকালৰ পৰা ওলাইছোঁ। তাত গৈ কি কৰিব মানে কি দেখাব পাৰোঁ আপোনালোকক দেখাম বাৰু। এতিয়া মই এনেকৈ ওলাইছোঁ গৰমত, বহুত গৰম যিহেতু, চাই থাকক। ইয়াতে পানী লৈ লৈছোঁ আৰু হাঁহিলে ইয়াৰ পৰাই চিপছ আৰু কিবা মাজা চাজা লৈ লৈছোঁ আৰু। নহ'লে তাত খাবলৈ বিচাৰিব আৰু তাত ওচৰত চাগে দোকান নাপাবও পাৰোঁ, সেইকাৰণে লৈ লৈছোঁ। আৰু বহি থাকিলে উঠি আহিবলৈ মোৰ মানে সেইটো সমান অশান্তি নাই আৰু, সেইকাৰণে লৈ লৈছোঁ ইয়াৰ পৰাই। ওলাইছে বোলে, হাই কৈ দিয়া, ভালকৈ কোৱা। হাই, ভাওনা চাবলৈ যাওঁ কোৱা। আমি ভাওনা চাবলৈ যাওঁ। পাপাই ভাওনা পাত লৈছে, কৈ দিয়া। পাপাই ভাওনা পাত লৈছে। বাই বাই। বাই বাই। মই গৈ থাকোঁ এতিয়া। মই গৈ থাকোঁ এতিয়া। তাত লগ পাম। তাত লগ পাম। ভাওনা ঘৰ গৈ পালোঁ, তাতে এতিয়া বহি আছোঁ। মমতা পেহী আহিলে দুলীয়াজানৰ পৰা। মমতা পেহী, মই, এইফালে মেমা পেহী, বহি আছোঁ গোটেইখিনি। সেইফালে এজনী জানমণি। চাৰিওফালে এপাক আপোনালোককো দেখাই দিলোঁ। মানুহ পিছে অলপ গৈছিলে দেই ভাওনাত।